হেল্লো ফ্ৰেণ্ডছ, গুড ইভিনিং। কি খবৰ আপোনালোকৰ? আমাৰ চেনেল অসমীয়া লাইফ ষ্টাইললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আমি এফালে গৈ আছোঁ মানে সতী জয়মতী দিৱস যিহেতু আহি আছে, তাৰ উপলক্ষে এটা ডাঙৰ অনুষ্ঠান আমাৰ হ'বলৈ গৈ আছে। সেয়া আমাৰ গানৰ স্কুল চকীদিন মূৰ্চনাত আছে, য'ত আমাৰ ভুৱন দাই শিকায়। আমি তালেই গৈ আছোঁ এতিয়া, আৰু তাৰ সবিশেষ জানিবলৈ আমি ভুৱনৰ লগত কথা পাতিম। তেতিয়া আমি গম পাম, ব'লক তেতিয়াহ'লে আমাৰ লগত, তাতে লগ পাম আপোনালোকক। শাস্ত্ৰীয় সংগীতৰ পৰা আদি কৰি মানে অলপ সকলো লঘু সংগীত শিকোৱা হয়। আমি ইতিমধ্যে এটা অনুষ্ঠান হাতত লৈছোঁ অহা শনিবাৰে 25 মাৰ্চ তাৰিখে, কিন্তু অনুষ্ঠানটো মানে লাইভ হ'ব, অনলাইন হ'ব। আৰু এই অনুষ্ঠানটো হৈছে আমাৰ যিহেতু আগন্তুক 1300ত 28 মাৰ্চত সতী জয়মতীৰ যিটো স্মৃতিৰ মানে অনুষ্ঠান, সেইদিনাখন মানে সতী জয়মতী দিৱস বুলি কয়, তেখেতৰ স্মৃতি দিৱস হয় আচলতে সতী জয়মতী। সকলোৱে জানে সতী জয়মতীক চিনি পায়। সতী জয়মতীৰ স্মৃতি দিৱসটো সংগতি ৰাখি এটা অনুষ্ঠান আয়োজন কৰিছে মুম্বাইৰ সাহিত্য সভা, অসম সাহিত্য সভাৰ এটা শাখা মুম্বাই সাহিত্য সভা। আৰু এই অনুষ্ঠানটোত আমাৰ বিশ্বৰ প্ৰায়বিলাক দেশৰ মানুহ থাকিব, আমাৰ অসমীয়া মানুহবিলাক য'ত য'ত সিঁচৰিত হৈ আছে, নিউয়ৰ্ক হওক বা জাপান হওক বা আমাৰ আমেৰিকা হওক বা য'ত যেনেকৈ অসমীয়া মানুহবিলাক সিঁচৰিত হৈ আছে বিশ্বৰ বিভিন্ন দেশত, তেওঁলোকো উপস্থিত থাকিব। যিহেতু আমাৰ মানে অনলাইনত চলে তেওঁলোকে অনুষ্ঠানত থাকিব, আমি এই অনুষ্ঠানটো আমাৰ মূৰ্চনা সংগীত বিদ্যালয়ৰ পৰা মানে পৰিৱেশন কৰিম। ছাত্ৰ ছাত্ৰীয়ে গাব, নাচিব, আৰু আমি বিশেষকৈ জয়মতী কুঁৱৰীক লৈ গীতবিলাক আমি কৰা হৈছে, সতী জয়মতীক লৈ গীত নাচ এইবিলাক কৰা হৈছে, বেলেগ গীত মাত কৰা হোৱা নাই। আৰু জয়মতী ভুল ছবিখনৰ কিছুমান গান আছে, সেই গানবিলাকো লৈছোঁ। এনেকৈ এটা আমি এঘণ্টীয়া অনুষ্ঠান প্ৰস্তুত কৰিছোঁ, আৰু তেওঁলোকো বৰ আশাবাদী, মুম্বাইৰ যি শাখা সাহিত্য বা স্বৰ্ণ শাখা বুলি কয়, তেওঁলোকো আশাবাদী। তেওঁলোকে আমাক অনুষ্ঠানটো পৰিৱেশন কৰিবলৈ কৈছে, আমাৰ ছাত্ৰ ছাত্ৰীসকল সাজু হৈ আছে কৰিবলৈ এইটো অনুষ্ঠান। দাদা, এইটো যিহেতু অনলাইন হ'ব, অনলাইন হ'লেতো আমি চাগে আমাৰ উপৰিও বাহিৰৰ হওক জৰে হওক সকলোৱে চাব পাৰিব, এইটো কেনেকৈ ধৰণে চাব পাৰিব? অনুষ্ঠানটো তেওঁলোকে ৰেকৰ্ডিং কৰিব, হয় অনুষ্ঠান তেওঁলোকে ৰেকৰ্ডিং কৰিব। আৰু ৰেকৰ্ডিং কৰি কি কৰিব আপোনাৰ, সেইদিনাখন মানে আচলতে গুগল মিটত অন মানে লাইভ হৈ থাকিব, গুগল মিটত যিসকল তাৰমানে থাকিব মানে লাইনত যিসকল থাকিব মানে, মই কৈছোঁ যে বিশ্বৰ বিভিন্ন মানে তাত মানে ব্যক্তিয়ে তাৰমানে অনুষ্ঠান উপভোগ কৰি থাকিব, লাইনত যিসকলে থাকিব তেওঁলোকে চাই থাকিব গুগল মিটত। তাৰপিছত ৰেকৰ্ডেড হৈ থাকিব, ৰেকৰ্ডিং হোৱাৰ পাছত 28 তাৰিখে যিহেতু মানে প্ৰকৃততে মানে জয়মতী কোঁৱৰ স্মৃতি দিৱস আছে, 28 তাৰিখে তেওঁলোকে মানে ফেচবুকত বা আপুনি ইউটিউবত এৰি দিব। তাৰপাছত সকলোৱে পাব তেতিয়া মানে, যেতিয়া ফেচবুকত এৰিব বা ইউটিউব চেনেলত এৰিব তেওঁলোকে, তাৰ সকলোৱে পাম তাৰমানে অনুষ্ঠানটো, যে প্ৰকৃততে আচলতে 1300তহে মানে তেওঁলোকে টেলিকাষ্ট কৰিব, সেনাম তাৰমানে আপোনাৰ লাইভটো মানে যিসকল লাইনত থাকিব তেওঁলোকে চাব, তেনেকুৱা কথা তেনেকুৱা ধৰণৰ। আৰু আমি ইতিমধ্যে মানে এইটো খুব গুৰুত্বপূৰ্ণ অনুষ্ঠান বুলি কৈছোঁ, কাৰণ যিহেতু মানে সতী জয়মতী কুঁৱৰীয়ে এইটো অসমৰ কাৰণে মানে কিমান ডাঙৰ কাণ্ড হৈ গৈছে। তেওঁ যদিও মিছা কথা কৈছে যে তেওঁ স্বামী নাই নাই ঘৰত কৈছে, কিন্তু আচলতে দেশক গুচা মানে কৈ আছে, স্বামী গুচা মানে দেশক গুচোৱা, এইখিনি বেয়া মানুহক মানে শেষ কৰি দিছে তেওঁ। পাছত গদাপাণি আহি সৈন্য সামন্ত আহি এইখিনি বেয়া মানুহক তেওঁ মানে যুদ্ধ পৰাজিত কৰাইছিলে, দেশখন জয় হৈছিলে। গতিকে মানে গতিকে সেই জয়মতী কুঁৱৰীয়ে নাৰীৰ কাৰণে বহুতখিনি কৈছে, দেশৰ কাৰণে বহুতখিনি কৰিছে, তাকে দেশৰ হকে জয় গলে মিলাই সেইটো কি সকলো জোৱাই পেলাই, যিটো তেনেকুৱা ধৰণৰ আমি গান লৈছোঁ, যিটো প্ৰসাদ আগৰৱালা গান লৈছোঁ, লক্ষ্মীনাথ বেজবৰুৱাৰ গান লৈছোঁ, আমি জয়মতী কুঁৱৰীবোৰ যি গীতবিলাক গীত নাম মাত আছে আমি সেইবিলাকে লৈছোঁ তাৰমানে। ভাল লাগিলে ফ্ৰেণ্ডছ, দাদাৰ লগত কথা পাতিও ভাল লাগিলে, আৰু যিহেতু প্ৰগ্ৰেম এটা দাদাই হাতত লৈছে, আৰু আপোনালোকে গম পাইছে যে অনলাইন যোগে সকলোৱে চাব পাৰিব, কিন্তু গুগল মিট যোন থাকিব অনলাইন তেওঁলোকে চাব পাৰিব, পিছত আপোনালোকে ফেচবুক ইউটিউব সকলোতে চাব পাৰিব, আৰু লগতে আমাৰ চেনেলটো আছে তাৰ যোগেদিও আপোনালোকে চাব পাৰিব। আৰু আপোনালোকে কোনোবাই যদি গান শিকিবলৈ বিচাৰে দাদাৰ লগত কণ্টেক্ট কৰিব পাৰিব, ফোন নম্বৰটো আপোনালোকে থাকিবই, আৰু দাদা ফোন নম্বৰটো হৈছে 9435262552, আকৌ কৈছো 9435262552।
আৰু ফ্ৰেণ্ডছ আপোনালোকৰ স্ক্ৰীনতো আমি দেখাই দিম। আমি সেয়ে আছিল ফ্ৰেণ্ডছ, আৰু দাদা আপোনালোকৰ কথা পাতিও ভাল লাগিলে, ধন্যবাদ। আৰু ৰাহুল দাও ধন্যবাদ, আপোনাকো লগ পালোঁ আমি। আজি ভিডিঅ'টো ইমানেই আছিলে ফ্ৰেণ্ডছ, ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। নেক্সট ভিডিঅ'ত জয়মতী দিৱসৰ উপলক্ষে যোনটো ভিডিঅ' হয় তাতে আপোনালোকক লগ পাম।